আহকচোন আমি একেলগে এটা মস্তিষ্কৰ বেলেঞ্চৰ পৰীক্ষা কৰোঁ আৰু এই টেষ্টটো আমি কিয় কৰোঁ আৰু এই টেষ্টটো কৰিলে কি লাভালাভ হয় মই ভিডিঅ'টোৰ শেষত সকলোবোৰ বুজাই দিম টেষ্টটো কৰাৰ বাবে আপুনি আপোনাৰ হাত দুখন এনেকৈ মুঠি মাৰি ল'ব তাৰপিছত এইটো মই কৰিব এই সহজ পৰীক্ষাটো কৰিলে আমি কি গম পাওঁ মানে কেতিয়াবা কি হয় আমাৰ মনটো বহুত বেছি উগুল ঠুগুল লাগি আছে বা বহুত বেছি টেনশ্যন হৈ থাকে সেইবিলাক সময়ত আমাৰ ব্ৰেইনৰ মানে আমাৰ মস্তিষ্কৰ ভাৰাসম হেৰাই যাব ধৰে তাৰ ফলত আপোনাৰ কামবিলাক ভুল হৈ যায় বা আপুনি কিবা কৰিব গ'লে কিবা হৈ যায় চ' এইবিলাক পৰিস্থিতিত আপুনি যেতিয়া এই টেষ্টটো কৰি চাই আপুনি গম পাব যে আপোনাৰ ব্ৰেইনৰ ভাৰসাম্যটো অকণমান কমজৰ হৈ আছে আৰু তেতিয়া আপুনি কি কৰিব আপুনি সেই সময়ত এই টেষ্টটো এক্সাৰচাইজ হিচাপে ব্যৱহাৰ কৰিব আপুনি এই টেষ্টটো পাঁচৰ পৰা ছয় মিনিট সময় প্ৰেক্টিচ কৰিব আৰু আপুনি নিজেই লিখিব আপোনাৰ মনটো উগুল ঠুগুল লাগি থকা বা আপোনাৰ যদি এনজাইটিৰ সমস্যা হৈ আছে এইবিলাক সকলোবোৰ সমস্যা লাহে লাহে নাইকিয়া হৈ যাব বহুত জৰুৰী ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব থেংক ইউ